নমস্কাৰ মই চাজাদ হুছেইন মোৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আজি কিছুদিন ধৰি সংবাদ মাধ্যমৰ শিৰোনামা দখল কৰা এটি বিষয় হ'ল অষ্টম দৰমহা আয়োগ বা এইট পে' কমিশ্যন আজি মোৰ এই ভিডিঅ'টোত এইট পে' কমিশ্যনৰ বিষয়ে বা অষ্টম দৰমহা আয়োগৰ বিষয়ে পুংখানুপুংখপুংখভাৱে কিছু আলোচনা আগবঢ়াবলৈ চেষ্টা কৰিম বিগত কিছুদিনৰ জল্পনা কল্পনাৰ অন্তত কেন্দ্ৰীয় চৰকাৰে অষ্টম দৰমহা আয়োগ গঠনৰ বিষয়ে ঘোষণা কৰে যোৱা বৃহস্পতিবাৰে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱে অষ্টম দৰমহা হওক আয়োগ গঠন সম্পৰ্কে দিল্লীত ঘোষণা কৰে আৰু ইয়াৰ পৰা এইটো স্পষ্ট হৈ গ'ল যে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় কৰ্মচাৰীসকল তথা পেঞ্চনাৰসকলৰ বাবে অষ্টম দৰমহা আয়োগ ঘোষণা কৰিলে এতিয়া আমি জানিবলৈ চেষ্টা কৰোঁ যে এই অষ্টম দৰমহা আয়োগ আচলতে কি স্বাধীনতাৰ পিছৰ পৰাই প্ৰতি দহ বছৰৰ মূৰে মূৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে তথা পেঞ্চনাৰসকলৰ বাবে প্ৰতি দহ বছৰ মূৰে মূৰে একোটাকৈ দৰমহা আয়োগ গঠন কৰি অহা হৈছে আৰু সেই ভিত্তিতে এই অষ্টম দৰমহা আয়োগটো গঠন কৰা হৈছে এই দৰমহা আয়োগটো হ'ল এখন কমিটি যি কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ বিষয়ে তেওঁলোকৰ দৰমহা ভাট্তা তথা বিভিন্ন বনাছৰ বিষয়ে চৰকাৰক চিফাৰিছ দিয়ে আৰু তেওঁলোকৰ এই এই আয়োগৰ যি চিফাৰিছ সেই চিফাৰিছমতে চৰকাৰে এই দৰমহা তথা ভাট্তাসমূহ নিৰ্ণয় কৰে বৰ্তমান সপ্তম দৰমহা আয়োগ চলি আছে আৰু এই সপ্তম দৰমহা আয়োগৰ যি সময়সীমা সেই সময়সীমা শেষ হ'ব বি চলিত বৰ্ষৰ অৰ্থাৎ দুহেজাৰ পঁচিছ চনৰ একত্ৰিছ ডিচেম্বৰত আৰু দুহেজাৰ ছাব্বিছ চনৰ এক জানুৱাৰীৰ পৰা যিমান দূৰ সম্ভৱ অষ্টম দৰমহা আয়োগৰ যিখিনি মানে যিখিনি চিফাৰিছ সেইখিনি লাগু হোৱাৰ সম্ভাৱনা আছে মানে আগৰ যদি আমি ইতিহাসলৈ চাওঁ দুহেজাৰ ষোল্ল চনৰ জানুৱাৰী মাহৰ পৰা সপ্তম দৰমহা আয়োগ লাগু হৈছিলে আৰু সেইবাবে যিহেতু দহ বছৰ সম্পূৰ্ণ হ'ব দুহেজাৰ পঁচিছ চনৰ একত্ৰিছ ডিচেম্বৰত তো ছাব্বিছ চনৰ এক জানুৱাৰীৰ পৰা অষ্টম দৰমহা আয়োগ লাগু হোৱাৰ সম্ভাৱনা আছে আৰু তাৰ আগে আগে এই যি আয়োগে তেওঁলোকৰ যি প্ৰতিবেদন দাখিল কৰিব আৰু সেই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰিয়েই কেন্দ্ৰীয় কৰ্মচাৰী তথা পেঞ্চনাৰসকলৰ দৰমহা আদি বৃদ্ধি হ'ব আৰু তাৰ লগে লগে যদি বিভিন্ন ৰাজ্য চৰকাৰেও সেই অষ্টম দৰমহা আয়োগ কাৰ্যকৰী কৰে তেনেহ'লে ৰাজ্যিক চৰকাৰৰ কৰ্মচাৰীসকলৰো দৰমহা তথা ভাৰ্তা সেই অনুপাতে বৃদ্ধি পাব কিন্তু এইটো সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিব ৰাজ্য চৰকাৰ নিৰ্দিষ্ট ৰাজ্যখনৰ ৰাজ্য চৰকাৰৰ ওপৰত কিন্তু সাধাৰণতে দেখা যায় যেতিয়া কেন্দ্ৰ চৰকাৰে দৰমহা আয়োগ ঘোষণা কৰে বা তাৰ মানে লাগু কৰে বিভিন্ন ৰাজ্য চৰকাৰেও সেই অনুপাতে তেওঁলোকৰ ৰাজ্যিক যি যিসকল কৰ্মচাৰী তেওঁলোককো সেই অনুপাতেই দৰমহা ভাট্তা আদি প্ৰদান কৰে বিগতবাৰ যদি আমি দেখোঁ ষোল্ল চনৰ জানুৱাৰীৰ পৰা কেন্দ্ৰীয় চৰকাৰে দিছিলে আৰু এপ্ৰিলৰ পৰা আমাৰ অসমতো দিয়া হৈছিলে সেই সপ্তম দৰমহা আয়োগৰ যি সা সুবিধা সেইবিলাক এতিয়া কথা হ'ল যে এই যি দৰমহা আয়োগ সেই দৰমহা আয়োগৰ বহুখিনি যোগাত্মক দিশ আছে তাত পোনপটীয়া প্ৰভাৱ পৰে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকল তথা ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকল তথা পেঞ্চনাৰসকলৰ ওপৰত যিহেতু পেঞ্চনাৰসকলৰ অৱসৰ পাছত উপাৰ্জনৰ কোনো কোনো নিৰ্দিষ্ট উৎস নাথাকে আৰু উপাৰ্জন তেওঁলোকৰ কমি যায় গতিকে যেতিয়া দৰমহা আয়োগ গঠন হয় তেওঁলোকৰ পেঞ্চন বৃদ্ধি হয় তেওঁলোকৰ ক্ৰয় ক্ষমতা বাঢ়ে আৰু লগতে তেওঁলোকৰ ওপৰত নিৰ্ভৰশীল ব্যক্তিসকলক বা নিজৰো বিভিন্ন অভাৱ অভিযোগসমূহ পূৰণ হয় আৰু যেতিয়া ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বিভিন্ন হাৰত দৰমহা বৃদ্ধি হয় তেওঁলোকে বৰ্ধিত যিটো দৰমহা সেইটো তেওঁলোকৰ বিভিন্ন কামত খৰচ কৰে যেনেকৈ গৃহ নিৰ্মাণ গাড়ী ক্ৰয় বিভিন্ন সামগ্ৰী ক্ৰয় আৰু বিভিন্ন ধৰণৰ এই যেতিয়া তেওঁলোকে খৰচ কৰে এই খৰচ কৰা টকাবোৰ দেশৰ অৰ্থনীতিলৈ যায় আৰু ইয়াৰ পৰা কি হয় সমগ্ৰ দেশৰে অৰ্থনীতিৰ ওপৰত এটা যোগাত্মক প্ৰভাৱ পৰে অৰ্থাৎ ক'বলৈ গ'লে যি দৰমহা কৰ্মচাৰীসকলৰ দৰমহা তথা পেঞ্চনাৰসকলৰ পেঞ্চন বৃদ্ধিয়ে পৰোক্ষভাৱে সমগ্ৰ দেশৰ জনসাধাৰণলৈ কিছু যোগাত্মক প্ৰভাৱ পেলায় এতিয়া মূল কথাটো হ'ল যে দৰমহা কিমান বৃদ্ধি হ'ব আমি বিগত কিছু সময়ত দেখি আছোঁ বিভিন্ন সংবাদ মাধ্যম তথা পৰ্টেল নিউজবিলাকত বিভিন্ন চৰ্চা চলি আছে চৰ কৰ্মচাৰীসকলৰ দৰমহা দুগুণ তিনিগুণ বৃদ্ধি হ'ব এশ আশী শতাংশ এশ নব্বৈ শতাংশ এনেদৰে বৃদ্ধি হ'ব বুলি বিভিন্ন বা বাতৰিবোৰ প্ৰচাৰিত হৈছে কিন্তু এনেধৰণৰ বা বাতৰিবোৰ সম্পূৰ্ণৰূপে সত্য নহয় এই এই বা বাতৰিবিলাক আংশিকভাৱেভাৱেহে সত্য আৰু এই যি দৰমহা বৃদ্ধি সেই বিষয়টো সম্পূৰ্ণৰূপে নিৰ্ভৰ কৰিব যে এই আয়োগখনে ফিগমেণ্ট ফেক্টৰটো কিমান দিয়ে এতিয়া আমি বিভিন্ন সংবাদ মাধ্যমত শুনি আছোঁ টু পইণ্ট এইট টু পইণ্ট ছেভেন বা এনে কিবা দিব কিন্তু যেতিয়া দিব তেতিয়াহে প্ৰকৃতাৰ্থত এইটো স্পষ্ট হ'ব যে দৰমহা চৰকাৰী কৰ্মচাৰীসকলৰ কিমান বৃদ্ধি হ'ব বা পেঞ্চনাৰসকলৰ পেঞ্চন কিমান বৃদ্ধি হ'ব এতিয়া মাত্ৰ আমি সকলোৱে এটা অনুমানহে কৰিব পাৰোঁ যে ইমান বৃদ্ধি হ'ব বা এনেকৈ বৃদ্ধি হ'ব এনেকুৱা হাৰত দিব এই গোটেই বিষয়টো নিৰ্ভৰ কৰিব চৰকাৰে ফিগমেণ্ট ফেক্টৰ কিমান দিয়ে আৰু য'ত যিমান দূৰ সম্ভৱ বিশেষজ্ঞসকলৰ বিশ্লেষণৰ পৰা আমি যিমান দূৰ গম পাইছোঁ ফিগমেণ্ট ফেক্টৰটো ওৱান পইণ্ট নাইন বা টু ইয়াৰ ভিতৰতে থকাৰ প্ৰবল সম্ভাৱনা আছে আৰু এই ওৱান পইণ্ট নাইন বা টু যদি থাকে তেতিয়া এজন চৰকাৰী কৰ্মচাৰী বা পেঞ্চনাৰৰ কিমান দৰমহা বৃদ্ধি হ'ব বা পেঞ্চন বৃদ্ধি হ'ব সেই বিষয়টো মই উদাহৰণ কিছু আপোনালোকক বুজাবলৈ চেষ্টা কৰিম আহ এতিয়া আমি যদি উদাহৰণ হিচাপে ধৰোঁ এজন নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ কথা যদি আমি দৰমহাৰ কথা ধৰোঁ তেতিয়া নিযুক্তিৰ সময়ত এজন প্ৰাথমিক বিদ্যালয় বা এল পি স্কুলৰ শিক্ষকে দৰমহা লাভ কৰে তেওঁ ধৰি লওক চৈধ্য হেজাৰ টকা হ'ল স্কেল পে' আৰু সাত হাজাৰ চাৰিশ হ'ল গ্ৰেড পে' দুইটা মিলালে হ'ব একৈছ হেজাৰ চাৰিশ টকা আৰু যদি আমি ডি এ পঞ্চাছ শতাংশ হিচাপত ধৰোঁ তেতিয়াহ'লে হ'ব তাৰ লগত যোগ হ'ব দহ হেজাৰ সাতশ আৰু এইচ আৰ এ যদি ছেভেন পাৰ্চেণ্ট ধৰোঁ প্ৰায় পোন্ধৰশ টকা যোগ হ'ব আৰু লগতে মেডিকেল এলাউন্স ছশ টকা ধৰিলে সৰ্বমুঠ হৈগৈ চৌত্ৰিছ হেজাৰ দুশমান টকা হয়গৈ এটা আমাৰ আনুমানিক ফিগাৰ কৈছোঁ আৰু আৰু তাৰপৰা এন পি এছৰ কাটি মেলি নেট চেলেৰিত ত্ৰিছ হাজাৰমান টকা পাব এতিয়া আজিৰ তাৰিখত যদি এজন এল পিৰ শিক্ষক নিযুক্তিপ্ৰাপ্ত হয় ঠিক তেনেকৈ যদি ধৰি লওক অষ্টম দৰমহা আয়োগৰ চিফাৰিছসমূহ লাগু হয় আৰু ফ্ৰিগনেণ্ট ফ্ৰিগনেণ্ট ফেক্টৰী যদি ওৱান পইণ্ট নাইন দিয়ে তেতিয়া কি হ'ব সেই যি ত্ৰিছ হাজাৰ টকা নেট চেলেৰি পাইছে সেই শিক্ষকজনৰ দৰমহা কিমান হ'ব সেইটো আমি চাওঁ আহক তেতিয়া কি হ'ব এই যি এক একৈছ হাজাৰ চাৰিশ যিটো তেওঁৰ স্কেল সেই স্কেলটো লগত ওৱান পইণ্ট নাইন ইন্টু হ'ব ওৱান পইণ্ট নাইন ইন্টু হ'লে সেইটো সংখ্যাটো ওলাই প্ৰায় চল্লিছ হাজাৰ ছশ ষাঠিমান ওলাই আৰু তেতিয়া কি হ'ব ডি এটো জিৰ' হৈ যায় যেতিয়া নতুন দৰমহা আয়োগ লাগু হয় তাৰ লগে লগে কিন্তু ডি এটো একেবাৰে শূন্য হৈ যায় তাৰপিছত আৰু জানুৱাৰী আৰু জুলাইত লাহে লাহে এনেকৈ বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়া কি হ'ব যদি আমি দিয়েটো শূন্য ধৰোঁ তেতিয়া কি হ'ব চল্লিছ হাজাৰ ছশ ষাঠি টকা আৰু তাৰ লগত সাত শতাংশ দিয়ে ধৰিলে মানে আঠাইছশ ছয়চল্লিছ টকা প্লাছ ছশ যদি আমি মেডিকেল এলাউন্স কৰোঁ তেনেহ'লে প্ৰায় হ'বগৈ এইটো চৌৰাল্লিছ হাজাৰ এশ ছটকামান হয়গৈ আৰু তাৰ পৰা এন পি এছৰ টেন পাৰ্চেণ্ট ডিডাকশ্যন কৰিলে মানে মোটামুটি চল্লিছ হাজাৰমান টকা নেট চেলেৰিতে হ'ব অৰ্থাৎ এতিয়া পাই থকা যি চেলেৰি তাৰ তুলনাত দহ হাজাৰ হাজাৰ টকা বৃদ্ধি হ'ব ঠিক তেনেকৈ বিভিন্ন পৰ্যায়ৰ যিবিলাক কৰ্মচাৰী তেনেকৈ তেনেকৈ বাঢ়ি বাঢ়ি গৈ থাকিব অৰ্থাৎ মূল কথাটো হ'ল তেওঁলোকে যি বেচিক পে'টো লাভ কৰে মানে চলিত চাকৰিটো যিটো বেচিক পে' সেই বেচিক পে'টো ফ্ৰিগমেণ্ট ফেক্টৰ লগত ইনটো হ'ব মানে পূৰণ হ'ব হোৱাৰ পিছত ডি এ শূন্য হৈ যাব আৰু এই হিচাপে যি যুগ হ'ব সেইটোহে আচলতে মূল চেলেক্ট হয় এতিয়া উদাহৰণস্বৰূপে যদি ধৰা হয় যে আগতে নিযুক্তিপ্ৰাপ্ত এজন এল পি স্কুলৰ শিক্ষকৰ এতিয়া বেচিকটো যেনিবা যদি পঁচিছ হাজাৰ হৈছেগৈ আমি এটা ৰাউণ্ড ফিগাৰ ধৰি ল'লোঁ তেতিয়া হ'ব কি পঁচিছ হাজাৰ যদি হৈছেগৈ তাৰ লগত যদি আমি ওৱান পইণ্ট নাইন ফ্ৰিগমেণ্ট ফেক্টৰী ইনটো কৰোঁ তেতিয়া সেই সংখ্যাটো ওলাব সাতচল্লিছ হাজাৰ পাঁচশ টকা আৰু তাৰ লগত যদি আমি দিয়ে ধৰোঁ আপোনাৰ সাত শতাংশ তেতিয়াহ'লে সেইটো প্ৰায় মানে গৈ থৈ গৈ পেলাই ফৰ্টি নাইন থাউজেণ্ডমান হয়গৈ আৰু কাটি মেলি প্ৰায় তেওঁ মানে ফৰ্টি ফাইভ থাউজেণ্ডমান চেলেৰি ড্ৰ কৰিব পাৰিব তেনেকুৱাই আচলতে হিচাপটো যে সংবাদ মাধ্যমে কৈ থাকে দুগুণ বাঢ়িব তিনিগুণ বাঢ়িব সেইটো নহয় আমাৰ কিছুমান ভুল ধাৰণা থাকে যে যিটো চেলেৰিত আমি ড্ৰ কৰি আছোঁ বা কৰ্মচাৰী বা পেঞ্চনাৰ ক'লে পেঞ্চন যিটো ড্ৰ কৰি আছে সেই ড্ৰ কৰা নেট চেলেৰিটো যদি দুগুণ তিনিগুণ হৈ যাব সেইটো আচলতে বহুত বৃহৎ ব্যৱধান তেনেকুৱা হোৱাটো সম্ভৱো নহয় আৰু তেনেকুৱা নহয়ও আচলতে এই যি যি বেচিকটো হয় সেই বেচিকটোৰ লগত এনেকৈ যোগভাৱে যিটো মই ফৰ্মুলাটো ক'লোঁ সেই তেনেধৰণে আৰু আমি সেইটো নিজেও হিচাপ কৰি চাব পাৰোঁ যাৰ যাৰ বেচিক্সলৈ যিমান এটা আনুমানিক হিচাপ আৰু কিন্তু একদম প্ৰকৃত যিটো আমি পাম সেইটো দৰমহা গঠন সম্পূৰ্ণ হ'ব লাগিব তেওঁলোকে প্ৰতিবেদন দাখিল কৰিব লাগিব তাৰপিছত কেন্দ্ৰীয় চৰকাৰে প্ৰথমতে সেইটো লাগু কৰিব লাগিব তাৰপাছত আকৌ প্ৰতিখন ৰাজ্যৰ ৰাজ্য চৰকাৰে যেনেকৈ আমাৰ অসমত অসম অসমৰ ৰাজ্য চৰকাৰে সেইটো সেই অষ্টন দৰমহা লাগু কৰিব লাগিব তাৰপিছতহে আমি গম পাম যে প্ৰকৃততে আমি কিমান দৰমহা বাঢ়িব বা আমাৰ কিমান পেঞ্চনাসকলো কিমান বাঢ়িব আৰু আমি আশা কৰিম যে আমাৰ ৰাজ্য চৰকাৰেও কেন্দ্ৰীয় চৰকাৰৰ লগে লগে দুহেজাৰ ছাব্বিছ চনৰ এক জানুৱাৰীৰ পৰা অষ্টম দৰমহা আয়োগৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনমতে আমাকো দৰমহা বাৰ্তা আদি প্ৰদান কৰিব তেতিয়া আমাৰ ৰাজ্যখনৰ কৰ্মচাৰীসকল তথা পেঞ্চনাৰসকলো যথেষ্ট সুখী হ'ব ঠিক আছে ভিডিঅ'টো ইমান সামৰিম বুলি ভাবিছোঁ আপোনালোকেও এই যি মই ভিডিঅ'টো যিখিনি আগবঢ়ালোঁ ভুলে শুদ্ধে কিছু মতামত আগবঢ়াবচোন যে আপোনালোকে অনুভৱ কেনেকুৱা বা কি বুলি ভাবে এই অষ্টম দৰমহা আয়োগ সম্পৰ্কে কিমান পৰিমাণে ফিগমেণ্ট ফেক্টৰ থাকিব বুলি ভাবে এই বিভিন্ন কথাবোৰ মতামত আকাৰে মোক জনাবলৈ চেষ্টা কৰিব আৰু লগতে আৰু এটা কথা ক'ম যে মোৰ যি চেনেল চেনেলটোৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা ইতিমধ্যে পাঁচশ পাৰ হৈছে আৰু তাৰ বাবে মই মোৰ যিসকল মানে দৰ্শক তেওঁলোকক আন্তৰিকভাৱে ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিব বিচাৰিছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবেই মই আজি এটা এই পৰ্যায়ত এটা আহি উপস্থিত হৈছোঁ সেইটো মোৰ বাবে এটা যথেষ্ট ডাঙৰ সফলতা বুলিয়েই ক'ব লাগিব মোৰ লেখীয়া এজন এজন সাধাৰণ ব্যক্তিৰ এটা চেনেল পাঁচশতকৈ বেছি ছাবস্ক্ৰাইবাৰ হোৱাটো আৰু বিভিন্ন মোৰ ভিডিঅ' যথেষ্ট সমাদৰ লাভ কৰিছে গতিকে সকলোকে মই আন্তৰিকভাৱে ধন্যবাদ তথা শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু সদশেষত মোৰ এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ ধন্যবাদ জয় অসম